লৈ মই আপোনালোকৰ মাজত উপস্থিত হৈছোঁ। এতিয়া মোৰ লগত আছে ভণ্টি। আজি আপোনালোকক মই দেখাম কিছুমান নতুন নতুন আৰু অদ্ভুত ধৰণৰ বস্তু, যিটো হয়তো আপোনালোকে দেখিব পাৰে আগতে, কিন্তু মই দেখা নাই। আৰু বস্তুটো দেখাব মোৰ লগত আছে, মই বৰ্তমান আছোঁ মোৰ মামাৰ ঘৰত আৰু বস্তুখিনি বনাইছে মোৰ মামাৰ ল'ৰাই। মোৰ লগত আছে মোৰ মামাৰ ল'ৰা, ল'ৰাটো আপোনালোকক দেখাই দিছোঁ। এইটো হ'ল মোৰ মামাৰ ল'ৰা, নামটো কৈ দে। মাই নেম ইজ মৃগাংক শইকীয়া। মৃগাংকৰ সি কিছুমান অদ্ভুত বস্তু বনাইছে, সেইখিনি চাই লওঁ ফাৰ্ষ্টে। তো বলক আমি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ নে? ভিডিঅ'টো আপোনালোকে চাব আৰু লগতে কি কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব, ছাবস্ক্ৰাইব কৰিব। তো বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আপোনালোকক দেখাবলৈ লৈছোঁ, আপোনালোকে দেখিছে আপোনালোকৰ স্ক্ৰীনত এটা ATM বনাইছে, ডাক কাগজ আৰু কিবা কিবি দি পিনে ই বনাইছে। আমি চাই লওঁ এইটো কেনেকৈ ব্যৱহাৰ কৰে। আপোনালোকে দেখিছে এইটো এটা ATM, সাধাৰণ ডাঠ কাগজৰ দ্বাৰা নিৰ্মাণ কৰিছে এইটো ATM। চাওঁ আমি এইটো কেনেকৈ ব্যৱহাৰ কৰে, ইয়াৰ পৰা পইচা ওলাই নে নোলায়। পইচাও ওলাই ওলাই এইটোৰ পৰা। আমি চাওঁচোন এইটো কেনেকৈ বনালি, তই কেনেকৈ বনালি, এইটো কি, এইটো কি হয়? লক অপেন চিকিউৰিটি ডোৰ লিখা আছে, এইটো লকটোত কি কৰ, লকটো খুলি পেলাই নে কি হ'ব? ইয়াত মানে পইচা থয় মানে, এইটো যিকোনো বস্তু থ'ব পাৰি মানে নিজৰ চিকিউৰিটিৰ কাৰণে, নিজৰ পাৰ্চনেল বস্তু থয় চাগে। এইটো ইয়াত লক কৰে, লক কৰে আৰু এইটো কেনেকৈ হেৰি কৰে, কেনেকৈ ইয়াত ইয়াৰ পৰা পইচা কেনেকৈ ওলায়। দেখিছে এটা ATM, নাম্বাৰ আছে, কাৰ্ড আছে, ATM কাৰ্ড, যিখন কাৰ্ড অকল ইয়াৰ বাহিৰে আৰু কাৰ ওচৰতে নাই। ই অকল এইটো ATMৰ পৰা অকল সিয়ে পইচা উলিয়াব পাৰিব। কাৰ্ডখন সোমোৱাই দিলোঁ, পইচাই নাই বোলে। এতিয়া পইচাটো দি ভৰাব লাগিব ফাৰ্ষ্টে। ফাৰ্ষ্টে পইচা ভৰালে পইচাখিনি জমা থ'ব পাৰে আৰু আপোনালোকৰ প্ৰয়োজন সাপেক্ষে পইচাখিনি উলিয়াই আনিব পাৰে। কাৰ্ড ভৰালে আৰু পইচা ওলাই গ'ল। লিখিলে আপোনালোকে, আকৌ আমি এবাৰ দেখাম। পইচাখিনি আপোনালোকে আগতে জমা ৰাখিব পাৰে, পইচাখিনি জমা আছে, কাৰ্ডখন ভৰালে পইচা ওলালে। আপোনালোকে খুব ধুনীয়াকৈ এটা ATM বনাইছে, এটা ATM হয় আৰু ইয়াত পইচা ভৰালে, ভৰাই পেলাইনি কাৰ্ড দিয়াৰ পাছত লগে লগে পইচা ওলাই আহিলে। আৰু পিছফালে এখন ডোৰ আছে, যিখনত আপোনালোকে নিজৰ পাৰ্চনেল বস্তু, পইচা বা কিবা কিবি থৈ দিব পাৰে। আৰু এইটো দেখিছে আপোনালোকে লক, যিটো পাছৱৰ্ড অকল সি জানে, লক কৰি থৈছে সি। আৰু লকটো সি অকল খুলিব পাৰে আৰু সি ভালকৈ বস্তুখিনি ইয়াত সোমোৱাই থৈ দিব পাৰে। মই এবাৰ ট্ৰাই কৰি চাওঁ পইচা উঠাই নে। এইখন হ'ল কাৰ্ডখন, কাৰ্ডখন ইয়াত সোমোৱাই দিলোঁ, পইচা নাপালে ওলালে সেইকেইটা। তাৰপিছত আৰু এখন আপোনালোকে দেখিবলৈ পাইছে, এইখন জে চি বি অলপ কি নাজানো বাৰু মই, এইখন কেনেকৈ ব্যৱহাৰ কৰে, কেনেকৈ চলায় আমি চাই লওঁ আহক। দেখিছে খুব ধুনীয়াকৈ এইটো প্ৰেচাৰ দিছে, ইয়াত চিৰিঞ্জৰ সহায়ত ইয়াত পানী ভৰাইছে, পানী ভৰাই পিনে ইয়াত প্ৰেচাৰ দিছে পানীয়ে, তো জেচিবিখনে কাম কৰিছে। চাওঁ এইফালে দেখা হ'ল বস্তুটো, সেইটো বস্তু, সেইটো বস্তু, এইটো চিৰিঞ্জখিনি উল্টাই পাইপ ফিটিং কৰি, শ্লাইনৰ পাইপ নেকি, শ্লাইনৰ পাইপ দি পিনে চিৰিঞ্জৰ সহায়ত পানী ভৰাই প্ৰেচাৰ দিছে, তো পানীৰ প্ৰেচাৰে জেচিবিখন কাম কৰে। এখন সম্পূৰ্ণ পেলনীয়া বস্তুৰ দ্বাৰা বনাইছে, পেলনীয়া আপোনাৰ যোনটো ডাঠ কাগজ হয় কাৰ্টুনৰ, তো পেলনীয়া চিৰিঞ্জ আৰু পাইপ, খুব সুন্দৰ।
কি হয়? স্নাইপাৰ এইটো বনাইছে সম্পূৰ্ণ পেলনীয়া বস্তু আৰু ইয়াত কোনো খৰচ নহয় আপোনাৰ পইচা পাতি। এইটো চলে নে নচলে? কেনেকৈ চলে? বাপৰে, ভৰাইছে ইয়াত। চাওঁ কেনেকৈ ভৰালি, অকল এটাহে সোমাব পাৰি নি? এইটো সোমোৱালে ই সোমাই পিনে এইটো চাইডে, এইটো চাইডে, এইটো চাইডে মাৰ, এইটো চাইডে মাৰ, সেইটো চাইডে মাৰ। বা দেখিলে ধুনীয়াকে। আৰু এবাৰ, আৰু এবাৰ, ধুনীয়াকৈ বনাইছে কাৰ্টুন দি। এখন বেয়া কাৰৰ আগৰ চকা দি দিছে। বেটাৰী ফিট কৰা আছে নি তলত? অ' পিছফালেও খোল খালে, বাপৰে। আগফালেও খোল খাই নাই? আগফালেও খোল খালে। আগফালে বেটাৰীটো আছে নাই? আগফালেও খোল খাই তাৰপৰা চলিব। খুব ধুনীয়াকে বনাইছে এইখিনি। তই কেনেকে শিকিলি, ক'ত শিকিলি বনাবলে? ইউটিউবৰ পৰা চাই পিনে ধুনীয়াকে বনালে। আচলতে ইউটিউবৰ পৰা চালেও মেলিলেও আমিতো চবেই চাব পাৰোঁ, কিন্তু ইমান বনাবলে কাৰণ কোনো মানে নোৱাৰে। প্ৰায় 80% ল'ৰা ছোৱালীয়ে নোৱাৰে বনাব। ইউটিউবৰ পৰা চাই যিমান গাইড দিলেও নোৱাৰে বনাব। খুব ধুনীয়াকে বনাইছে এখন কাৰ। আৰু আৰু ইয়াৰ পাছত আৰু কি কি আছে আমি চাওঁ। তাৰপিছত এইডাল হ'ল মোবাইল ভিডিঅ' ষ্টেণ্ড, এডাল মই লৈ যাওঁ বুলি ভাবিছোঁ। মোৰ ভিডিঅ' কৰাত সুবিধা হ'ব। এডাল কেনেকৈ এডজাষ্ট কৰে? অঁ লক আছে, কিন্তু অথনি ওপৰত মই চাই চাই লকটো খুলিবলৈ নোৱাৰিলোঁ বাৰু। পুখুৰী পাৰলৈ তাৰ জাহাজখন দেখাব কেনেকৈ চলে। আপোনালোকে দেখিলে সি খুব সুন্দৰকৈ নিজৰ হাতেৰে বস্তুখিনি বনাইছে। ইউটিউবৰ পৰা ইনস্পায়াৰ হৈ কেনে সি এনেকৈ নিজৰ হাতেৰে পেলনীয়া বস্তুৱে বনাইছে। আমি ভাবিছোঁ যাব পাৰে ক'বলৈ। আৰু বেটাৰী ফিট কৰা আছে, এতিয়া এখন পানীত দিব আৰু পানীত সেইখন চলিব। চাওঁ ক'ৰবাত গুচি যাব নি আপুনি? এতিয়া আমি হৈছোঁ পুখুৰী পাৰত, চাৰ্জ কম আছে বুলি কৈছে বেটাৰী, সেইকাৰণে এইখন বহুত লাহে লাহে চলিছে। আমাৰ ল'ৰা আছে এইটো, সিটো পিছফালে ওলাইছে যে। নামটো তোৰ বস্তুখিনি ইমান হুলস্থুল ঘৰখনত, মানে বস্তুখিনি সি বনাইছে কিন্তু ভিডিঅ' কৰিব নিদিয়ে। আৰু বনাই বনাই সি এটা ৰুমত, এই ৰুমটোত লক কৰি থৈ দিছে, কাকো নেদেখায়। নতুন নতুন সদায় বস্তু বনায় আৰু কাকো নেদেখায়, পেক পেক কৰি মোৰ মূৰটো গৰম কৰি দিছে। লগত আপোনালোকক দেখাই দিছোঁ এফালে। চাওঁ।